নমস্কাৰ, আপোনালোকে চাই আছে টাইম মিট আৰু এয়া মই জাৰা। যিসকলে ৰেল যাত্ৰা কৰি খুবেই ভাল পায় তেওঁলোকৰ বাবে আছে এটি সুখবৰ। হয়, এখন ঠাইৰ পৰা আন ঠাইলৈ যদি আপোনালোকে প্ৰায়ে ৰেলেৰে অহা যোৱা কৰিবলগীয়া হয় তেন্তে এয়া আপোনালোকৰ বাবে এটি সুখবৰ লৈ আনিছো। অসমৰ ৰেলৱে ইতিহাসত ন সংযোজন। হয়, অসমৰ ৰেলৱে ইতিহাসত ন সংযোজন হবলৈ গৈ আছে। নৰনাৰায়ণ সেতুত সম্পূৰ্ণ হ'ল দ্বিতীয়টো ৰেলৱে ট্ৰেক। ব্ৰহ্মপুত্ৰৰ ওপৰেৰে একে সময়ত চলিব পাৰিব দুখনকৈ ৰেল। নিউ বঙাইগাঁও আৰু কামাখ্যাৰ মাজত দ্বৈত ৰেলপথৰ কাম চলি আছে। অসমৰ ৰেলৱে ইতিহাসত এয়া ন সংযোজন হবলৈ গৈ আছে। এটি অতি সুখৰ খবৰ লৈ আনিছো আপোনালোক সকলোৰে বাবে। নৰনাৰায়ণ সেতুত সম্পূৰ্ণ হ'ল দ্বিতীয়টো ৰেলৱে ট্ৰেক। ব্ৰহ্মপুত্ৰৰ ওপৰেৰে একে সময়ত চলিব পাৰিব দুখন ৰেল। নিউ বঙাইগাঁও আৰু কামাখ্যাৰ মাজত দ্বৈত ৰেলপথৰ কাম চলি আছে। নৰনাৰায়ণ সেতুত সম্পূৰ্ণ হ'ল দ্বিতীয়টো ৰেলৱে ট্ৰেক। দ্বৈত ৰেলপথৰ নিৰ্মাণৰ ক্ষেত্ৰত আৰু এখোজ টুইটযোগে এই সুখবৰ দিলে ৰেলমন্ত্ৰী পীয়ুষ গোৱেলে। দ্বৈত ৰেলপথৰ নিৰ্মাণৰ ক্ষেত্ৰত আৰু এখোজ টুইটযোগে এই সুখবৰ দিলে ৰেলমন্ত্ৰী পীয়ুষ গোৱেলে। দ্বৈত ৰেলপথ সম্পূৰ্ণ হ'লে ৰেল যাত্ৰাই লাভ কৰিব নতুন সংযোজন। হয়, এয়া এক সুখবৰ। যিসকলে ৰেল যাত্ৰা কৰি ভাল পায় বা প্ৰায়ে অহা যোৱা কৰিবলগীয়া হয় এখন ঠাইৰ পৰা আন ঠাইলৈ, অসমৰ ৰেলৱে ইতিহাসত এয়া ন সংযোজন। নৰনাৰায়ণ সেতুত সম্পূৰ্ণ হ'ল দ্বিতীয়টো ৰেলৱে ট্ৰেক। ব্ৰহ্মপুত্ৰৰ ওপৰেৰে একে সময়তে এতিয়া চলিব পাৰিব দুখনকৈ ৰেল। নিউ বঙাইগাঁও আৰু কামাখ্যাৰ মাজত দ্বৈত ৰেলপথৰ কাম চলি আছে। দ্বৈত ৰেলপথৰ নিৰ্মাণৰ ক্ষেত্ৰত আৰু এখোজ টুইটযোগে এই সুখবৰ দিলে ৰেলমন্ত্ৰী পীয়ুষ গোৱেলে। হয়, আপোনালোকে ঠিকেই শুনিছে যে অসমৰ ৰেলৱে ইতিহাসত ন সংযোজন হ'বলৈ গৈ আছে। নৰনাৰায়ণ সেতুত সম্পূৰ্ণ হ'ল দ্বিতীয়টো ৰেলৱে ট্ৰেক। দ্বৈত ৰেলপথ সম্পূৰ্ণ হ'লে ৰেল যাত্ৰাই লাভ কৰিব ন সংযোজন। অসমৰ ৰেলৱে ইতিহাসত এয়া ন সংযোজন। যিসকলে ৰেল যাত্ৰা কৰি ভাল পায় তেওঁলোকৰ বাবে এয়া সুখবৰ। যিসকলে এখন ঠাইৰ পৰা আনখন ঠাই প্ৰায়ে অহা যোৱা কৰিব লগা হয় ৰেলেৰে তেওঁলোকৰ বাবে আছিল এয়া এটি সুখবৰ।